আপোনালোকেও নিউজ পেপাৰ পঢ়ি ভাল পায় নেকি আপোনালোকেও পাব বিচাৰে নেকি অসমৰ লগতে দেশ বিদেশৰ সকলো বাতৰি নিজৰ হাতত ঘৰত বহিয়েই তো আজিৰ ভিডিওটো আপোনালোকে শেষলৈকে চাব যত সকলো ধৰণৰ বাতৰি লেটেষ্ট আপডেট তৎক্ষণাত পাই যাব সো ভিডিওটো যদি ভাল পাই লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছেই বন্ধুসকল মই যোনটো এপৰ কথা কৈছো সেই এপত অসমৰ প্ৰায় গোটেই কেইটা নিউজ পেপাৰ আৰু নিউজ চেনেলৰ বাতৰি পঢ়িবলৈ পাব আৰু এইটো এপ আপোনালোকে প্লে ষ্টৰৰ পৰা সহজে ডাউনলোড কৰিব পাৰিব মাত্ৰ 2 MB ৰ এপ হয় বন্ধুসকল বলা তেন্তে বন্ধুসকল আপোনালোকক বিতংভাৱে সকলোখিনি দেখুৱাই দিম মই নিজৰ মোবাইল স্ক্ৰিনত বুম তো ফ্ৰেন্ডস প্ৰথমতে আপোনালোকে যাব লাগিব নিজৰ প্লে ষ্টৰত তাৰ পিছত আপোনালোকে সাৰ্চ বক্সত টাইপ কৰিব এছামিজ নিউজ বুলি টাইপ কৰাৰ পিছত আপোনালোকে সাৰ্চ বক্সত ক্লিক কৰি দিব সাৰ্চ কৰাৰ পিছত আপোনালোকে চাব যে বহুতো অপচন আহি গৈছে ইয়াত বহুতো এপছ আপোনালোকৰ তাত শো হৈ যাব কিন্তু আপোনালোকে 3 নম্বৰ এপছটোৱে ডাউনলোড কৰিব কাৰণ হেতু আপোনালোকৰ কাৰণে বেষ্ট হ'ব আৰু বহুত ইউজাৰ ফ্ৰেন্ডলি হ'ব সো 3 নম্বৰ এপছটো আপোনালোকক মই দেখুৱাই আছো এছামিজ নিউজ বুলি আছে যিটো সোনাস নামৰ কোম্পানীয়ে বনাইছে ইয়াত তললৈ স্ক্ৰল কৰি যাব ৰেটিং আপোনালোকে চাব যে 4.2 ষ্টাৰ ৰেটিং পাই আছে ৰেটিংৰ লগতে বহুতে বন্ধুসকল ইয়াত ভাল কমেন্টছো দিছে এইটো এপৰ ওপৰত সো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে অনলি 2 MB ৰ এপ হয় মই অলৰেডি ডাউনলোড কৰিলো এতিয়া আপোনালোকক ইন্টাৰফেসটো দেখুৱাম যে এই এপটো কেনেকুৱা সো ওপেন কৰি দিও মই ওপেন কৰাৰ পিছত আপোনালোকৰ ফাৰ্স্ট পেজটো এনেকুৱা আহিব সো ইয়াত আপোনালোকে দেখিছে টপ এছামিজ নিউজ পেপাৰ সকলো কেইটা ইয়াত শো হৈ আছে ইয়াৰ বহুতো বিশেষত্ব আছে বন্ধুসকল এইটো এপৰ ইয়াত আপোনালোকে সকলো ধৰণৰ যিবিলাক নিউজ বা বাতৰি নিউজ পেপাৰ এইটো পাব ডেইলি আপডেট হৈ থাকে বন্ধুসকল ইয়াত বন্ধুসকল অকল অসমীয়াই নহয় ইয়াত আপোনালোকে ইংলিশ পেপাৰ যেনেকুৱা দ্য আসাম ট্ৰিবিউন লগতে আপোনালোকে দ্য নৰ্থ ইষ্ট টাইমছ হেবিলাক ইংলিশ পেপাৰো পাব লগতে ইয়াৰ লগত হিন্দী যিবিলাক নিউজ পেপাৰ আছে পূৰ্বাঞ্চল প্ৰহৰী আৰু দৈনিক পূৰ্বোদয় টপ সকলো নিউজ পেপাৰ ইয়াত আপোনালোকে চাব পাৰিব আৰু পঢ়িবও পাৰিব একেবাৰে ফ্ৰী হয় বন্ধুসকল আৰু ইয়াত নিউজ পেপাৰৰ হৈতে বন্ধুসকল নিউজ পৰ্টেলো আপোনালোকে চাব পাৰিব যিটো ঘণ্টাই আপডেট হৈ থাকে আৰু আপোনালোকক নিউজৰ আপডেট দি থাকিব আৰু আপোনালোকে বন্ধুসকল ইয়াত লেটেষ্ট বুলিয়ে নহয় পুৰণা যিকোনো ডেটৰ আপোনালোকে নিউজ পেপাৰ ইয়াত চাব পাৰিব আৰু সাৰ্চ কৰিলে হল আপোনালোকৰ সকলো ইয়াত শো হৈ যাব সকলো বস্তু ইয়াত একেবাৰে HD কোৱালিটিত আপলোড কৰা আছে আৰু আপোনালোকে এইটো সব অফিচিয়েল ওয়েবসাইট হয় নিউজ পেপাৰ বিলাকৰ আপোনালোকে মজা পাব নিউজ পঢ়ি পিনে সো আপোনালোকেও এইটো এপ ট্ৰাই কৰক আৰু অসমৰ লগতে দেশ বিদেশৰ লেটেষ্ট নিউজৰ হৈতে আপোনালোকেও আপডেট থাকক তো বন্ধুসকল এতিয়া ঘূৰি যাও মোৰ ফেস কেমলৈ তো ফ্ৰেন্ডস নহয়নে মজা এপ এইটো এপৰ জৰিয়তে আপোনালোকে সকলো সময়ত আপডেট হৈ থাকিব পাৰিব ভিডিওটো চাই কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবাই যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেইটো টিপি দিব এতিয়ালৈ আহু বন্ধুসকল জয় আই অসম